Hello friends, welcome to my channel Gyan Prakash Assam. Bohutor confused ba bohute form aniyo ase ba kisumane hodiwa asile je form ketia dibo amar ba final merit list to ketia dibo. To yate Gauhati University phalor pora eta official notice ahi porise jodi apunaloke etia loike suwa nai ten hole eto sai lebo je 28 tarikot aise. Okay, Gauhati University office of the academic registrar pora eta khub hondo habe likha ase apunar final merit list to aru eta ulabo aru enoga no hoy je final merit list to apunar mane kono marks or mane the difference hoy jabo yate same thakibo just category kisuman bostu hai sense koribo eta tension korar kono karon nai thik ase eta koise it is for information of all head of the college by institutions affiliate under Gauhati University who are eligible to admit B.Ed students for session 2023-24 that the final result of the 00 B.Ed 2023 will be declared 31st 8 2023 to 2023 or jitu mane B.Ed entrance তার যেটো ফাইনাল মেডলিস হেতু 31 তারিখত ওপেন হবো বা উলাবো 31 তারিখ টিয়ার লগে লগে আপোনালোকৰ বিভিন্ন কলেজত ইয়াতে কিন্তু এডমিশনৰ ফৰ্ম যোনটো আছে এটো মানে তেলকে ওপেন কৰি দিব অফলাইনে হোক বা অনলাইনে হোক কিন্তু ইয়াতে আৰু হেই ফৰ্ম সমূহ তেলকে হেই প্ৰত্যেকটো কলেজৰ কি কৰিব লাগিব মানে 9 তাৰিখৰ কি 8 তাৰিখৰ আগতে এটো সাবমিট কৰিব লাগিব অনলাইনত মানে এটো অনলাইন কৰিব লাগে গুৱাহাটী ইউনিভাৰ্সিটিত দিব লাগে আৰু কলেজত আপুনি যদি এডমিশন হয় তো এনেকে হ'ব তাৰ পিছত আপোনাৰ যেটো গুটিখিনি হ'ব আৰু মানে যেটো ক্লাছৰ কথাটো কৈছে তো 11 তাৰিখৰ পৰা আৰম্ভ হোৱাৰ কথাটো কৈছে তো এখানে আছে ডিটেইলস আৰু মানে যেতিয়া ফাইনাল লিষ্ট আহিব আপোনাক জনাম আৰু আপুনি এপ্লাই কৰিব যিমান পাৰে 3 4 5 কোন কলেজত এপ্লাই কৰি দিব যদি মার্ক অলপ কম আছে ঠিক আছে আৰু ঘৰৰ ওচৰতে মানে পালে বেছি ভাল ওকে আৰু ফাইনাল মেৰিট লিষ্ট হিমান চান্স নহয় ইয়াতে যিমান ভাবি আছে আৰু কলেজ সমূহ আপোনালোকে চাই লব কিছুমান কলেজত কিন্তু ফেজ বহুত বেছি আৰু কিছুমান কলেজত অলপ কম আছে সো সেই হিচাপে আপুনি নিজৰ ইকোনমিকেল বস্তুটো চাই কেনে তাৰ পিছত এডমিশন লব আৰু দূৰত এডমিশন হলে আপোনাৰ কম এডমিশন ললে কিন্তু আপোনাৰ পইচাটো বেছি লাগিব থকা থাকা খোৱা মানে বহুত বস্তু ইয়াতে প্ৰয়োজন হয় ৰাইট সো ভিডিওটো সম্পূৰ্ণ হোৱাৰ বাবে বহুত বহুত ধন্যবাদ